Hello friends, my Saurabh. Saurabh, edu habole swagatam janaisu. Kaliu ami ei topic to alochona korechilo Hindu newspaper khon je competitive exam khomor babe otiko important Hindu newspaper khonor important news aru editorial analysis ami aji punor alochona koribole laisu. Apnaloke editorial analysis aru important news analysis or apnaloke PDF folder PDF pai jabo apnaloke jodi bisare PDF tu pura pohi lobo paribo mo PDF moi ami bonua je PDF file tu tar pra apnalok explanation koru gotike apnaloke pai jabo aji 9 tarikh 9 september 9 september ajir update khinu apnaloke website ot pai jabo website or babe etu www.sourabheduhub.info yat gole apnaloke home page ote gute khini details pai jabo ajir newspaper ya dekha দুখন নিউজপেপার আপলোড কৰা হৈছে ঠিক তেনেদৰে আজি গুৰুত্বপূৰ্ণ নিউজ কম আজি দেওবাৰ দিনটো হিন্দুৰ দুটা পাৰ্ট উলাই আৰু হিন্দুৰ দুটা পাৰ্টৰ আজি বহুকেইটা নিউজ ইম্পৰটেন্ট আছিলে গতিকে আজি সেইবাবে অকমান ভিডিঅটো দীঘল হ'ব গতিকে অলপ টাইম ল'ব পাৰে আপোনালোকে যাতে ধৈৰ্য ধৰি শুনিব বুলি আশা কৰিলো আৰু আজি নিউজ কিটা অতিকৈ ইম্পৰটেন্ট এক্সাম পইণ্ট অফ ভিউৰ পৰা আজি বহুকেইটা নিউজ আছে ইয়াত আমি কি কি নিউজ ইম্পৰটেন্ট আমি এইখন যি বনাওঁ আমি সেই বনাওঁ তাত দি থোৱা আছে কি কি নিউজ আজি ইম্পৰটেন্ট তাৰ ভিতৰত দুই তিনিটা বস্তু আমি মিছ কৰিছোঁ কিন্তু যিমানখিনি পাৰি আমি কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ কাৰণ এটা ভিডিঅ' ইমানখিনি এক্সপ্লেনেশ্যন কৰাটো সম্ভৱ নহয় কিছুমান আপোনালোকে নিজেও চাব লাগিব তথাপিও যিকেইটা পৰা যায় সেইকেইটা কৰিবলৈ চেষ্টা কৰিছোঁ আজি ছানডে যি হিন্দু নিউজ পেপাৰ ওলায় তাত ছায়েন্স এণ্ড টেকনলজি ছেকশ্যনটো অতিকৈ ইম্পৰ্টেণ্ট গতিকে তাৰ ওপৰতো আজি আমি ফ'কাছ কৰিছোঁ আজি আমি ন তাৰিখৰ যি ন ছেপ্টেম্বৰৰ যি হিন্দু এডিটৰিয়েল এনালাইচিছ আৰু ইম্পৰ্টেণ্ট নিউজ তাৰ আমি PDFটোত আমি যাম এতিয়া এয়া পিডিএফৰ লিংকটোত আমি ক্লিক কৰিছোঁ পিডিএফ ফল্ডাৰটো অ'পেন হ'ব এই আপোনালোকে দেখিবলৈ পাইছে পিডিএফ ফল্ডাৰটো অ'পেন হ'ল পিডিএফ ফাইলটো চৰি পিডিএফ ফাইলটোত আপোনালোকে দেখা পাইছে দ্য হিন্দু ইম্পৰ্টেণ্ট নিউজ এণ্ড এডিটৰিয়েল এনালাইচিছ 9 ছেপ্টেম্বৰ 2018 গতিকে আজি আমি 9 ছেপ্টেম্বৰ 2018 আমি ইম্পৰ্টেণ্ট নিউজ আৰু এডিটৰিয়েল এনালাইচিছসমূহ আলোচনা কৰিম 10টা পেজৰ এই পিডিএফটো আছে গতিকে আপোনালোকে পিছত মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত ডাউনলোড লিংকটো দি দিম পিডিএফ ফাইলটোৰ গতিকে তাৰপৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আজিৰ প্ৰথম নিউজটো হৈছে আপোনালোকক মই নিউজটো দেখাই দিওঁ নিউজটো এখন হিন্দু নিউজ পেপাৰ হিন্দু নিউজ পেপাৰখনৰ আজি ফাৰ্ষ্ট নিউজটো আমি ডিছকাছ কৰিম মানেকা গান্ধী বাইপাছ নিউট্ৰিশ্যন নৰ্মছ ক্লিয়াৰ্ড এই নিউজটোৰ ওপৰত আমি আজি ফাৰ্ষ্ট এনালাইচিছ কৰিম আজি ছানডে স্পেচিয়েল নিউজ ফাৰ্ষ্ট পেজতে আছিলে গতিকে এই নিউজটো আমি আজি এনালাইচিছ কৰিম ফাৰ্ষ্টে গতিকে আহক আমি ফাৰ্ষ্ট এনালাইচিছ কৰোঁ ফাৰ্ষ্ট নিউজটো মানেকা গান্ধী বাইপাছ নিউট্ৰিশ্যন নৰ্মছ ক্লিয়াৰ্ড আফটাৰ PMO ইণ্টাৰভেনশ্যন নীতি আয়োগ এপ্ৰুভছ গাইডলাইনছ অৰ্থাৎ মানেকা গান্ধী আৰু PMO অফিচিয়েলছসমূহৰ মাজত এটা সেই এটা কিছুমান নৰ্মছ নিউট্ৰিশ্যন নৰ্মছ ক্লিয়াৰৰ ক্ষেত্ৰত এটা ইণ্টাৰভেনশ্যন আহি আছিলে গতিকে PMOয়ে ৰাস্তাত ইণ্টাৰভেনশ্যন কৰিলে অলপ কনফ্লিক্ট আহি আছিলে তেওঁলোকৰ মাজত আৰু ফাইনেলি নীতি আয়োগে এইটো এপ্ৰুভ কৰিলে সেই গাইডলাইনটো PMOৰ যিটো গাইডলাইন আছিলে গতিকে কি আছিলে গোটেইখিনি বস্তু এতিয়া আমি ডিছকাছ কৰিম ফাৰ্ষ্টে ইয়াত কোৱা হৈছে যে দ্য নীতি আয়োগ হেজ এপ্ৰুভ দ্য ছাপ্লিমেণ্টেৰী নিউট্ৰিশ্যন গাইডলাইনছ প্ৰিপেয়াৰ্ড বাই দি মিনিষ্ট্ৰী অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট বাইপাছিং মিনিষ্টাৰ ফৰ ওমেন এণ্ড ৱাইল্ড ডেভেলপমেণ্ট মানেকা গান্ধী ফলোয়িং ইণ্টাৰভেনশ্যন বাই দ্য প্ৰাইম মিনিষ্টাৰ্ছ অফিচ অৰ্থাৎ এইটো নীতি আয়োগৰ লাষ্টত গৈছিলেগৈ আপোনালোকে জানে মানেকা গান্ধী কি মিনিষ্ট্ৰীত আছে আৰু এক্সাম পইণ্ট অফ ভিউৰ পৰা কোন মিনিষ্ট্ৰী চেণ্ট্ৰেলৰে হওক বা আমাৰ ষ্টেটৰে হওক এক্সাম পইণ্ট অফ ভিউৰ পৰা কোন মিনিষ্টাৰে কোনটো ডিপাৰ্টমেণ্ট চলাই আছে এইখিনি বস্তু অতিকৈ গুৰুত্বপূৰ্ণ এইখিনি বস্তু জানি লোৱাটো ভাল মানেকা গান্ধীৰ হাতত আছে মিনিষ্টাৰ অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট অৰ্থাৎ শিশু আৰু মহিলা কল্যাণ মন্ত্ৰী তেওঁ হিচাপে নিয়োজিত হৈ আছে আৰু তাৰ বাবে কিছুমান গাইডলাইন বনাইছিলে নিউট্ৰিশ্যন নৰ্মছৰ ক্ষেত্ৰত নিউট্ৰিশ্যন নৰ্মছৰ ক্ষেত্ৰৰ যি গাইডলাইন আছিলে তাত ইয়াত মই লিখিছোঁ কি কি আছে ইয়াত মই এইটো লিখি দিছোঁ ফুড ফৰ থট পইণ্টছ অফ ডিফাৰেঞ্চ বিটুইন WCD মিনিষ্টাৰ এণ্ড দি মিনিষ্ট্ৰী অৰ্থাৎ WCD মানে ওমেন চাইল্ড ডেভেলপমেণ্ট যি মিনিষ্ট্ৰী মানেকা গান্ধীয়ে দিয়া পইণ্টসমূহ আৰু মিনিষ্ট্ৰীয়ে দিয়া পইণ্টসমূহৰ মাজত ডিফাৰেঞ্চখিনি দেখাব ওলাইছোঁ মানেকা গান্ধীয়ে কৈছিল টেক হোম ৰেচন টু বি চ'ৰ্চ ফ্ৰম অংগনবাড়ীজ উইথ মেনুফেকচাৰিং ফেচিলিটিজ অৰ থ্ৰু গভৰ্ণমেণ্ট অৰ প্ৰাইভেট আণ্ডাৰটেকিংছ মিলছ শ্বুড বি প্ৰেজেণ্টেড ইন দ্য ফৰ্ম অফ ৰেডি টু ইট মিক্সেছ এজ অংগনবাড়ী
workers steal the money provide for procuring raw materials are recommends soya meal orthat manika gandhi jikini koisile yat koa hoise je teo bisarisile je ready to eat orthat janeke packaging thake food bilak packaging food bilak dibo lage orthat ration diar pra byabostha to atorai pela packaging food diar byabostha koribo lage anganwari jikini khihu ase sekhini teneke dibo lage boli tale koisile or tako soya milk dibo lage boli koisile kintu tar biporite ministry of official pmo ji ministry officials ase ministries of officials ki koise eto saho procurement for take home ration should be done only from self-help groups. Emphasis on local procurement or hot cooked meals instead of ready to eat means and do not recommend soya milk. Or that tar biporite ministry official koisil je ready to eat ekdom byabohar koribo nalage karan tat kisuman chemical dia bela thake karan beshi din bhal hoi thakibole jeneke chips ba cold drinks ebilakot kisuman beshi din lage bhal hoi thakibole juice jikini packaging bostu poa jay tat kisuman chemical dia thake etu bostu okole jane aru packaging bostu kini jiman pare manuhe avoid koribo lage karan tat kisuman chemical dia thake sei chemical kini ba bohukini bemar ajar manuhor hobo pare tate hihu digestion capacity to dangor logot nimile gotike he digestion capacity to poti lokkhara ki palai ready to eat jitu kotha koa hoisile je cook already packaging hoi thaka eto bondho koribo lage keto aru logote aru eta kotha koisile je ministry official je self help groups jikini self help group thake je atmosahayak group thake atmosahayak gotor dara jodi khikini bonawa para jay gotike teoluku kisuman kamot niyojito hobo parile gotike eta long term bostu saise aru hetur poti lokkhara kiye teoluke বস্তুটো গুরুত্ব দিছে আৰু সয়া মিল্ক তেওঁলোকে ৰিকমেণ্ড কৰা নাই গতিকে এটো এটা গুৰুত্বপূৰ্ণ কথা আৰু এতিয়া ইতিমধ্যে মেনকা গান্ধীৰ যি গাইডলাইন আছিলে মেনকা গান্ধীৰ যিকেইটা পইণ্ট আছিলে সেইকেইটাৰ ওপৰত ইণ্টাৰভেনশ্যন দেখাইছিলে পি এমই আৰু বৰ্তমান নীতি আয়োগে পি এমৰ যিটো গাইডলাইন আছিলে সেই গাইডলাইনটো এপ্ৰুভ কৰিছে আৰু এপ্ৰুভ কৰি পেলাই আৰু পৰৱৰ্তী সময়ত এইটো কিদৰে আগবাঢ়িব এইখিনি বস্তু সেইটো লক্ষণীয় হ'ব আজি প্ৰথম নিউজৰ এনালাইচিছটো ইমানে আৰু নেক্সট আমি নিউজৰ এনালাইচিছটো আগবঢ়াম এতিয়া নেক্সট ইম্পৰ্টেণ্ট নিউজটো আমি আলোচনা কৰিবলৈ আহিছোঁ 25% অফ অল এক্সিডেণ্টেল ডেথছ ইন ইণ্ডিয়া আৰু ৱেডাৰ ৰিলেটেড অৰ্থাৎ ৱেডাৰৰ কাৰণে যি এক্সিডেণ্টসমূহ সংঘটিত হয় যি এক্সিডেণ্ট সংঘটিত হয় সেয়া প্ৰায় 25% এক্সিডেণ্ট মেক্সিমাম ক'ব লাগিব মেক্সিমাম 25% যি এক্সিডেণ্ট হয় সেয়া ৱেডাৰ ৰিলেটেড ঘটনাৰ কাৰণে হয় ইয়াত কৈছে যে মেন এণ্ড এল্ডাৰলি এট মেক্সিমাম ৰিস্ক ডিউ টু এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ ছেজ ষ্টাডি কণ্ডাক্টেড একৰছ দ্য কাণ্ট্ৰি ফ্ৰম 2001 to 2014 অৰ্থাৎ ইয়াত এটা এখন চাৰ্ট দিয়া হৈছে ইয়াত কোৱা হৈছে যে 2001ৰ পৰা 2014লৈকে যিসমূহ এক্সিডেণ্ট সংঘটিত এক্সিডেণ্টেল ডেথ হৈছে তাৰে 25% প্ৰায় গড়ে 25% মানুহৰ মৃত্যু হৈছে ৱেডাৰ ৰিলেটেড কনচেপ্ট যেনেকৈ ধৰক বানপানী হোৱাৰ বাবে কিছুমানৰ এক্সিডেণ্ট হৈছে হঠাৎ ধুমুহা বৰষুণ আহিছে গছৰ ডাল ভাগি গাড়ীত পৰি তেনেকুৱা ধৰণৰ মানুহ মৃত্যুৰ সন্মুখীন হ'ব লগা হৈছে গতিকে বহুকেইটা এনেকুৱা আননেচাৰেল কজেছৰ বাবে কিছুমান ডেথ সংঘটিত হৈছে ইয়াত দেখুওৱা হৈছে 2001 চনৰ ইয়াত লিখা এই চাৰ্টখনত যি ডাটাটো দিয়া হৈছে ডাটাটোত কোৱা হৈছে যে নাম্বাৰ অফ এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ অৰ্থাৎ কিমান ধৰণৰ এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ কিমানটা সংঘটিত হৈছে এক্সিডেণ্টেল ডেথ ডিউ টু অল আননেচাৰেল কজেছৰ কাৰণে হৈছে এক্সট্ৰিম ৱেডাৰ ইভেণ্টছৰ কাৰণে হৈছে কেতিয়াবা ঘন কুঁৱলীৰ বাবে মানুহৰ গাড়ী খুন্দা খাই পেলাই মানুহৰ মৃত্যুৰ সন্মুখীন হ'ব লগা হৈছে ইয়াত কৈছে এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ অৰ্থাৎ এনেধৰণৰ আননেচাৰেল কজৰ বাবে যি ধৰণৰ এক্সিডেণ্টেল ডেথ সংঘটিত হয় সেই কথাখিনি ইয়াত দেখুওৱা হৈছে 2001ত দেখা পাইছে টোটেল 10.7% ডেথ সংঘটিত হৈছিলে এক্সিডেণ্টেল ৱেডাৰ ৰিলেটেড এক্সিডেণ্টৰ কাৰণে তেনেদৰে বাঢ়ি এতিয়া প্ৰায় 2014ত 30% এক্সিডেণ্টেল ডেথ হৈছে ৱেডাৰ ৰিলেটেড কণ্ডিশ্যনৰ কাৰণে অৰ্থাৎ যি ক্লাইমেট চেঞ্জ হৈছে ক্লাইমেট চেঞ্জে ভয়ানকভাৱে ইম্পেক্ট কৰিছে এই ঘটনাসমূহ সংঘটিত হোৱাত গতিকে ই এটা ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'ব লগা হৈ পৰিছে গতিকে আমি যিমান পাৰি ক্লাইমেট কণ্ডিশ্যনটোক এফেক্ট নোহোৱাৰ পৰা বচাই ৰাখিব লাগে যিমান পাৰি মানুহৰো ইয়াৰ ক্ষেত্ৰত বহুকেইটা কৰ্তব্য আছে গতিকে সেই কৰ্তব্যখিনি পালন কৰা উচিত ইয়াৰ গোটেইখিনি দেখা আপোনালোকে দেখা পাব 2002 29.9 2003 32.8 2004 24.5 27.7 26.8 এনেদৰে বাঢ়ি গৈ আছে কমা নাই আৰু ই পৰৱৰ্তী সময় আৰু বাঢ়ি যাব এনেধৰণৰ সন্দেহ কৰা হৈছে গতিকে যিমান পাৰি আমি ক্লাইমেট এফেক্ট কৰাৰ পৰা আমি নিজে আঁতৰি থাকিব লাগে আৰু
এই ক্লাইমেট যি এনেকুৱা আধৰণৰ ঘটনা সংঘটিত হৈ আছে ক্লাইমেট ৰিলেটেড মানে ৱেডাৰ ৰিলেটেড ইছ্যুৰ পৰা এক্সিডেণ্ট গতিকে এইটো তেতিয়াহে কম হ'ব যদিহে আমাৰ নিজেও আমি গুৰুত্ব প্ৰদান কৰোঁ আৰু সেয়া ইয়াত দেখুওৱা হৈছে গতিকে ই কেনেধৰণৰ পৰৱৰ্তী সময়ত দেখা যাব ই কেনেধৰণে এক্সপ কম কৰিব পাৰি আমি আগবাঢ়িছোঁ এতিয়া তৃতীয়টো নিউজ এনালাইচিছৰ ফালে এতিয়া আহিছোঁ তিনি নম্বৰ যি আজিৰ ইম্পৰ্টেণ্ট নিউজ এনালাইচিছটো তিনি নম্বৰ নিউজ এনালাইচিছৰ কাৰণে আহিছোঁ এইটো আমাৰ অসমৰ ৰিলেটেড এটা নিউজ হয় এইটো দ্য হিন্দুত আজি প্ৰকাশ পাইছে অসম ৰিলেটেড এইটো ইণ্ডিয়া এভেজ লংগেষ্ট ৰোড ৰেল ব্ৰিজ অৰ্থাৎ এইটো নিশ্চয় গম পাইছে আপোনালোকে অতি শীঘ্ৰে বগীবিল ব্ৰহ্মপুত্ৰৰ ওপৰত চতুৰ্থখন দলং আছিলে ব্ৰহ্মপুত্ৰৰ প্ৰথমখন দলং শৰাইঘাট তাৰপিছত কলীয়া ভোমোৰা নৰনাৰায়ণ সেতু তৃতীয়খন চতুৰ্থ ক্ষমা কৰিব চতুৰ্থখন আছিলে বগীবিল দলং বগীবিল দলংখনৰ নিৰ্মাণ ইতিমধ্যে বহু দিনৰ পৰা চলি আছিলে এতিয়া প্ৰায় সম্পূৰ্ণ হৈ উঠিছে আৰু সম্ভৱতঃ অহা বৰ্ষৰ ভিতৰত এইখন মুকলি কৰা হ'ব আৰু পঞ্চম দলংখন ইতিমধ্যে মুকলি হৈছিলে ঢলা শদিয়া সেইটো আপোনালোকে নিশ্চয় গম পাইছে এতিয়া চতুৰ্থখন দলঙৰ নিৰ্মাণ কাৰ্য প্ৰায় সম্পূৰ্ণ হৈছে আৰু ইয়াত কোৱা হৈছে ইণ্ডিয়া এৱেজ লংগেষ্ট ৰোড ৰেল ব্ৰিজ অৰ্থাৎ এই ৰোড ৰেল ব্ৰিজখনৰ কথা আজি নিউজত প্ৰকাশ পাইছে এই মই ইয়াৰ আগতে দুটামান কথা কৈ ল'ব বিচাৰিছোঁ এই ব্ৰিজখন আছিলে ইট ৱাজ এ পাৰ্ট অফ দ্য আছাম একৰ্ড অফ 1985 যি অসম চুক্তি আছিলে 1985 চনৰ অসম চুক্তিৰ ই এটা অতি গুৰুত্বপূৰ্ণ দিশ আছিলে আৰু তাৰ আধাৰতে ভিত্তি কৰি এই ব্ৰিজখনৰ কাম আগবঢ়োৱা হৈছিলে ইয়াত কোৱা হৈছে যে ফৰ্মাৰ পি এম এইচ ডি দেৱগৌড়া লেড দ্য ফাউণ্ডেশ্যন ষ্টোন ফৰ দ্য বগীবিল ব্ৰিজ ইন জানুৱাৰী 1997 ৱৰ্ক ষ্টাৰ্টেড অনলি ইন এপ্ৰিল 2002 হোৱেন অটল বিহাৰী বাজপেয়ী ইনগ্ৰেটেড দ্য কনষ্ট্ৰাকশ্যন অৰ্থাৎ ফৰ্মাৰ যি প্ৰাইম মিনিষ্টাৰ আছিলে প্ৰাক্তন প্ৰধানমন্ত্ৰী আছিলে এইচ ডি দেৱগৌড়া তেওঁ ফাউণ্ডেশ্যনটো স্থাপন কৰিছিলে যি ফাউণ্ডেশ্যন আৰু 1997ৰ জানুৱাৰীত তাৰ পাছত কাম ষ্টাৰ্ট হৈছিলে অটল বিহাৰী বাজপেয়ীৰ দিনত তেওঁ আহি পেলাই কনষ্ট্ৰাকশ্যন ইনগ্ৰেট কৰিছিলে 2002 চনৰ এপ্ৰিল মাহত আৰু তেতিয়াৰ পৰা ই বৰ লাজৰ কথা যে ইমান বছৰ এখন ব্ৰিজ বনাওঁতে লাগিল প্ৰায় এতিয়া চাব গ'লে প্ৰায় ষোল্ল বছৰলৈকে এতিয়ালৈকে ব্ৰিজখন কমপ্লিট হৈ উঠা নাই 2002 চনৰ পৰা 2018 পৰ্যন্ত পাই গ'ল এতিয়ালৈকে ব্ৰিজখন কমপ্লিট হোৱা নাই আৰু সম্ভৱতঃ 2019ৰ প্ৰথম ভাগৰ ভিতৰত এই ব্ৰিজখন কমপ্লিট হ'ব বুলি আশা কৰা হৈছে ইয়াত কোৱা হৈছে যে ই লংগেষ্ট 4.94 কিলোমিটাৰ দ্য কাণ্ট্ৰিজ লংগেষ্ট ৰোড ৰেল ব্ৰিজ অফ 4.94 কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন সবতছে কাণ্ট্ৰিৰ দেশৰ ভিতৰত ডাঙৰ ৰোড ৰেল ব্ৰিজ অৰ্থাৎ ওপৰেদি গাড়ী তলেদি ট্ৰেইন যোৱাৰ ব্যৱস্থা আছে যিখন শৰাইঘাট দলঙত আছে নৰনাৰায়ণ সেতুত যিটো ব্যৱস্থা আছে কলীয়া ভোমোৰা তেনেকুৱা কোনো ব্যৱস্থা নাছিলে ঢলাশদিয়াটো তেনেকুৱা ব্যৱস্থা নাই কিন্তু এইখন বগীবিলত এইটো ব্যৱস্থা কৰা হৈছে আৰু বগীবিল দলংখনে ধেমাজি আৰু ডিব্ৰুগড়ক সংযোগ কৰিব অৰ্থাৎ ই আমাৰ যি ডিব্ৰুগড় তিনিচুকীয়াৰ ফালৰ পৰা যি এটা ধেমাজি লখিমপুৰৰ লগত যি এটা কানেকশ্যন হ'ব আৰু তাৰ পৰা প্ৰায় অৰুণাচলৰ লগত কানেকশ্যনত সুবিধা হ'ব কাৰণ বগীবিল দলঙৰ পৰা প্ৰায় 20 কিলোমিটাৰ মাত্ৰ 20 কিলোমিটাৰ অৰুণাচল আৰু অসমৰ বৰ্ডাৰলৈ গতিকে অৰুণাচলৰ লগত কানেক্ট কৰাত অতি সহজ হ'ব আৰু যি ডিফেন্সৰ ফ'ৰ্চখিনি থাকিব অৰ্থাৎ কেতিয়াবা যদি ভাৰত চীনৰ মাজত যুদ্ধ সংঘটিত হয় গতিকে এই ব্ৰিজখনেদি ভাৰতীয় সেনা অহা যোৱা কৰাত সুবিধা হ'ব কাৰণ অৰুণাচল এটা আমাৰ পইণ্ট হ'ব যদি কেতিয়াবা ভৱিষ্যতে এইটো নিবিচাৰোঁ যে ভাৰত আৰু চীনৰ মাজত যুদ্ধ হওক কিন্তু যদি কিবা কাৰণত সংঘটিত হয় বা চীনৰ প্ৰতি ই এটা সকিয়নিৰ নিচিনা হৈছে এইখন ব্ৰিজ কাৰণ চীনে গম পাইছে যে এইখন ব্ৰিজৰ জৰিয়তে তেওঁলোকৰ লগত কানেকশ্যন কৰাত ইণ্ডিয়ান আৰ্মী সহজ হ'ব গতিকে কাৰণ 20 কিলোমিটাৰ আছাম অৰুণাচল বৰ্ডাৰৰ পৰা প্ৰায় 20 কিলোমিটাৰ দূৰত্বতে এইখন ব্ৰিজ আছে আৰু গতিকে এই ব্ৰিজখনে এটা সমগ্ৰ দেশত এটা ইকনমিক ক্ষেত্ৰতো বহুখিনি ইম্পেক্ট পেলাব বুলি আশা কৰা হৈছে ইয়াত কৈছে যে ডক্টৰ ক্ষমা কৰিব আছাম চি এম সৰ্বানন্দ সোণোৱালে কৈছিল যে দ্য বগীবিল ব্ৰিজ উইল ছাৰ এ ইন এ নিউ এৰা অফ ইকনমিক ডেভেলপমেণ্ট ইন দি ৰিজন এপাৰ্ট ফ্ৰম ষ্ট্ৰেংথেনিং নেশ্যনেল ছিকিউৰিটি ইন দ্য বৰ্ডাৰ এৰিয়াছ
নিশ্চয়কৈ এটা সঁচাকৈ ই ইকনমি এটা নতুন যুগৰ সূচনা কৰিব এই ব্ৰিজখনে, এইটো আশা কৰা হৈছে। আৰু অৰ্থনৈতিক ক্ষেত্ৰতো বহুখিনি ডেভেলপমেণ্ট আনিব এইটোৰ জৰিয়তে, কাৰণ আমাৰ আপাৰ আসামৰ মাজত এটা কানেক্টিভিটি এটা ৱেল এষ্টাব্লিছ হ'ব, কানেক্টিভিটি প্লাছ অৰুণাচলৰ লগতো কানেক্টিভিটিটো ইজি হ'ব, কাৰণ ডিব্ৰুগড়ৰ য'ত পৰা অৰুণাচললৈ যোৱাটো বহুখিনি বাট অতিক্ৰম কৰিব লগা হয়। কিন্তু এতিয়া যদি সেই ব্ৰিজখন কমপ্লিট হৈ যায় তেতিয়া ধেমাজিৰে হৈ অৰুণাচলৰ লগত কানেকশ্যনটো অতি সহজ হ'ব। আৰু ইয়াৰ এপাৰ্ট ফ্ৰম ষ্ট্ৰেংথেনিং নেশ্যনেল ছিকিউৰিটি ইন দ্য বৰ্ডাৰ এৰিয়াছ, আৰু নিশ্চয়কৈ বৰ্ডাৰ এৰিয়াসমূহত নেশ্যনেল ছিকিউৰিটিটো আৰু অধিক শক্তিশালী হৈ তুলিব বুলি হৈ উঠিব বুলি কৈছে। আৰু চাইড এট এবাউট 17 কিলোমিটাৰ ডাউন ষ্ট্ৰীম অফ ডিব্ৰুগড় টাউন দ্য ব্ৰিজ উইল ফেচিলেট ৰোড এণ্ড ৰেল কানেক্টিভিটি বিটুইন নৰ্থ এণ্ড চাউথ বেংকছ অফ ব্ৰহ্মপুত্ৰ ইন দ্য ইষ্টাৰ্ণ পাৰ্ট অফ আছাম এণ্ড অৰুণাচল প্ৰদেশ। যিখিনি কথা মই কৈছোৱেই গোটেইখিনি কথা, আৰু আশা কৰা হৈছে অতি শীঘ্ৰে এই ব্ৰিজখনৰ কাম সম্পূৰ্ণ হৈ মুকলি কৰা হ'ব জনসাধাৰণৰ বাবে। এইখন মই মেপৰ জৰিয়তে মই এইটো দেখাইছোঁ, বগীবিল দলং, এইখনে ডিব্ৰুগড় আছে, এইফালে ধেমাজি আছে, আৰু ডিব্ৰুগড় আৰু ধেমাজিৰ মাজত এইখন সংযোগ কৰিব বিচৰা হৈছে। আৰু ধেমাজিৰ ফালেদি এইফালে অৰুণাচল বৰ্ডাৰ আছে, অৰুণাচল আছাম অৰুণাচল বৰ্ডাৰ, আছাম অৰুণাচল বৰ্ডাৰেদি এইফালে বৰ্ডাৰ এৰিয়া, তাৰপিছতে অৰুণাচল পাৰ অৰুণাচলৰ সীমান্তত গ'লেই আপোনালোকে চাইনা ইণ্ডিয়া চাইনা বৰ্ডাৰ পাব। গতিকে এই মেপখনত এই বগীবিলৰ যি বগীবিল ব্ৰিজখন য'ত আছে এই ৰেড কালাৰ মাৰ্ক কৰি পেলাই দেখুওৱা হৈছে, আৰু অতি শীঘ্ৰে এইখন মুকলি হ'ব বুলি আমি আশা কৰিছোঁ বগীবিল দলংখন। আৰু বগীবিল দলং প্ৰায় 16 বছৰ ধৰি ইয়াৰ কাম চলি আছে, আৰু অতি শীঘ্ৰে এইখন যাতে মুকলি হয় সেইটোৱে আশা কৰা হৈছে। আমি আহিছোঁ এতিয়া নেক্সট আৰ্টিকললৈ। নেক্সট আৰ্টিকল আছে লিমোৱা, LEMOA, লিমোৱা অলৰেডি ফুল্লি অপাৰেশ্যনেল। এই আজি তৃতীয়টো যি চতুৰ্থ ক্ষমা কৰোঁ চতুৰ্থ আজি চতুৰ্থটো যি আছে নিউজ এনালাইচিছ, নিউজ এনালাইচিছটো হৈছে লিমোৱা অলৰেডি ফুল্লি অপাৰেশ্যনেল, অৰ্থাৎ US আৰু ইণ্ডিয়াৰ যি ষ্ট্ৰেটেজিক ৰিলেশ্যন আছে তাৰ কথা মনলৈ আহিলে এই দুটা দুখন চুক্তিৰ কথা আমি মনত ৰখা উচিত। এখন হৈছে লিমোৱা আৰু এখন হৈছে কমকাছা। কমকাছা কি, ইতিমধ্যে মই মোৰ যোৱাকালিৰ যি 2+2 ডায়লগ আমি আলোচনা কৰিছিলোঁ, যি দিল্লীত যি বৈঠক হৈছিলে বৈদেশিক মন্ত্ৰী আৰু আমাৰ ডিফেন্স মিনিষ্টাৰ আৰু আমেৰিকাৰ বৈদেশিক মন্ত্ৰী আৰু ডিফেন্স মিনিষ্টাৰৰ লগত যি চুক্তি হৈছিল 2+2 ডায়লগ, গতিকে তাত কমকাছাৰ কথা আহিছিলে, গতিকে কমকাছাৰ বিষয়ে কালি আমি ডিছকাছ কৰিছোঁৱেই। আৰু ঠিক তেনেদৰে আজি কৈছোঁ যে লিমোৱা হৈছে লজিষ্টিক এক্সচেঞ্জ মেমৰেণ্ডাম অফ এগ্ৰিমেণ্ট, অৰ্থাৎ লিমোৱা আৰু USAৰ মাজত এইটো এটা মিউচুৱেল লজিষ্টিক ছাপৰ্ট হয়, US আৰু ইণ্ডিয়াৰ মাজত ফাউণ্ডেশ্যনেল এগ্ৰিমেণ্ট হয় এইটো এটা। গতিকে এই লিমোৱা ইতিমধ্যে ফুল্লি অপাৰেশ্যনেল হৈ গৈছে লিমোৱা ইণ্ডিয়াৰ মাজত। আৰু ঠিক তেনেকৈ কমকাছাৰ কথা কালি আলোচনা কৰিছে, কৈছোঁৱে থাৰ্ড ফাউণ্ডেশ্যনেল এগ্ৰিমেণ্ট আছিলে ইণ্ডিয়া আৰু USAৰ মাজত, যি এগ্ৰিমেণ্টবিলাক আছে তাৰ ভিতৰত তৃতীয়খন আছিলে কমকাছা, হৈছে কমিউনিকেশ্যন কম্পেটিবিলিটি এণ্ড ছিকিউৰিটি এগ্ৰিমেণ্ট কমকাছা। আৰু নেক্সট মই কৈছোঁ যে লিমোৱা কথাখিনি, ইয়াত লিমোৱা কি হয়, ইয়াত কৈছে যে লিমোৱা ষ্টেণ্ডছ ফৰ লজিষ্টিক এক্সচেঞ্জ মেমৰেণ্ডাম অফ এগ্ৰিমেণ্ট, এ টুইক ইণ্ডিয়া স্পেচিফিক ভাৰ্চন অফ দ্য লজিষ্টিক ছাপৰ্ট এগ্ৰিমেণ্ট হুইচ দ্য US হেজ উইথ ছেভাৰেল কাণ্ট্ৰিজ ইট হেজ ক্ল'জ মিলিটাৰী ৰাইটছ, অৰ্থাৎ লিমোৱাৰ জৰিয়তে মানে লিমোৱা হৈছে ইণ্ডিয়াৰ লগত এটা ৰিলেশ্যন, তেনেদৰে এনেকুৱা কিছুমান ছাপৰ্ট আছে আমেৰিকাৰ বেলেগ বেলেগ কাণ্ট্ৰিৰ লগত যি ক্ল'জ মিলিটাৰী টাই থাকে, অৰ্থাৎ তেওঁলোকে ক্ল'জলি মিলিটাৰীটো তেওঁলোকে নিৰীক্ষণ কৰে বা তেওঁলোকৰ লগত সম্পৰ্ক থাকে মিলিটেৰীৰ, গতিকে লিমোৱাটো ইণ্ডিয়াৰ লগত সেইটো এখন এগ্ৰিমেণ্ট হয়। আৰু ইয়াত কৈছে 1 of 4 ফাউণ্ডেশ্যনেল এগ্ৰিমেণ্টছ উইথ দ্য US, অৰ্থাৎ 4খন ফাউণ্ডেশ্যনেল এগ্ৰিমেণ্ট আছে ইণ্ডিয়া USAৰ লগত, আৰু লিমোৱা হৈছে এখন 4খন ফাউণ্ডেশ্যনেল এগ্ৰিমেণ্টৰ ভিতৰত। আৰু ইয়াত কৈছে যে দি পেক্ট গিভছ এক্সেছ টু বোথ কাণ্ট্ৰিজ টু ডেজিগনেটেড মিলিটেৰী ফেচিলিটিজ অন আইডাৰ ছাইড ফৰ দ্য পাৰ্পজ অফ ৰিফিউলিং এণ্ড ৰিপ্লেচমেণ্ট, অৰ্থাৎ দুইখন দেশৰ মিলিটেৰীখিনিয়ে মাজত এটা ৰিলেশ্যন থাকিব, অৰ্থাৎ তেওঁলোকৰ মাজত এটা ৰিলেশ্যনৰ জৰিয়তে কিছুমান কাম কৰা দুইটা পক্ষক সহায় কৰিব, গতিকে এনেকুৱা ধৰণৰ কিছুমান বস্তু আছে। ইয়াত কৈছে যে ইট কভাৰ্ছ 4 এৰিয়াৰ্ছ, অৰ্থাৎ লিমোৱাই 4টা এৰিয়া কভাৰ কৰিছে, পৰ্ট কলছ, জইণ্ট এক্সাৰচাইজ, ট্ৰেইনিং এণ্ড হিউমেনিটেৰিয়ান এচিষ্টেঞ্চ এণ্ড ডিজাষ্টাৰ ৰিলিফ, অৰ্থাৎ জইণ্ট এক্সাৰচাইজ কিছুমান কৰে যেনেকৈ টেৰৰিষ্টৰ বিৰুদ্ধে জইণ্ট এক্সাৰচাইজ চলায়, গতিকে ইণ্ডিয়া আৰু ইণ্ডিয়ান আৰ্মি আৰু প্লাছ আমেৰিকাৰ চলজাৰ মিলি পেলাই একেলগে জইণ্ট এক্সাৰচাইজ চলাব পাৰে, অৰ্থাৎ ট্ৰেইনিং এণ্ড হিউমেনিটেৰিয়ান এচিষ্টেঞ্চ আগবঢ়ায়, ট্ৰেইনিঙো দিয়ে।
প্লাস ডিজাস্টাৰ ৰিলিফৰ ক্ষেত্ৰত ডিজাস্টাৰ ৰিলিফৰ কেতিয়াবা চলজাৰ্ছ নিয়োগ কৰা হয় গতিকে সেই চলজাৰ্ছটো বহুখিনি ডিজাষ্টাৰ ৰিলিফৰ ক্ষেত্ৰতো বহুখিনি সহায় কৰিব আৰু এনেধৰণে ইউ এছৰ নেটো পাৰ্টনাৰ্ছৰ লগতো কিছুমান ট্ৰিটি এলাইজ আছে গতিকে যেনেদৰে জাপানৰ লগত বা ফিলিপাইনছ পাকিস্তান জৰ্ডান এইবিলাকৰ লগত ইউ এছৰ চুক্তি আছে গতিকে লিমুৱাখন এইটোৱে লিমুৱাৰ কথা কৈছে আৰু লিমুৱা অলৰেডি অপাৰেশ্যনেল হৈ গৈছে অলৰেডি ফুল্লি অপাৰেশ্যনেল হৈছে আৰু পূৰ্ণগতি চলি আছে তেনেকৈ কম কাছাৰ বিষয়ে ইতিমধ্যে নিউজত ওলাই আছে গতিকে কম কাছা আৰু লিমুৱাৰ বিষয়ে ভালকৈ জনা উচিত আৰু এই লিমুৱা কি হয় কেনেকৈ হয় ইয়াৰ বিষয়ে মই পৰৱৰ্তী সময়ত আপোনালোকৰ পৰা যদি সঁহাৰি পাওঁ যদি দেখোঁ যে আপোনালোকে বিচাৰিছে লিমুৱাৰ ওপৰতে হয় কম কাছাৰ ওপৰতে হয় এটা এক্সট্ৰা ভিডিঅ' বনাব লাগে তাৰ এক্সপ্লেনেশ্যন ভালকৈ কৰিব লাগে ইণ্ডিয়া আমেৰিকাৰ মাজত যিখিনি এগ্ৰিমেণ্ট আছে কি হয় কেনেকৈ হয় তেনেকৈ এক্সট্ৰা ভিডিঅ' বনাম যদিহে আপোনালোকৰ পৰা কিছুমান ৰেছপঞ্চ পাওঁ কাৰণ বিনা ৰেছপঞ্চত কাম কৰি থকাটো ইমান সহজ নহয় এইটো কৰা হয় আপোনালোকৰ বিশেষকৈ আনৰ যাতে সুবিধা হয় সেইটো হিচাপত কৰা হৈছে গতিকে ৰেছপঞ্চ যদি পাওঁ এইটো ক্ষেত্ৰত লিমুৱা কি হয় তেনেকৈ আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰে এনেকুৱা ধৰণৰ কি ধৰণৰ আপোনালোকে বিচাৰে কাৰণ এক্সাম পইণ্ট অফ ভিউৰ পৰা যিটো ইণ্টাৰনেশ্যনেল ছেকশ্যন আছে ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত এই বস্তুসমূহ অতিকৈ ইম্পৰ্টেণ্ট যিকোনো এক্সামৰ কুৱেশ্যনত আহিব পাৰে অকল ইউ পি এছ চি এ পি এছ চি বুলিয়ে নহয় এছ এছ চি হওক বেংকৰ হওক অন্যান্য কাৰণ কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড যিবিলাক এক্সাম থাকে কাৰেণ্ট এফেয়াৰ্ছত এনেকুৱা ধৰণৰ কথা অহাটো স্বাভাৱিক কথা কাৰণ আজিকালি মেক্সিমাম কাৰেণ্ট ইভেণ্টছবিলাকৰ ওপৰত কুৱেশ্যন আহে কাৰেণ্ট ইভেণ্টছৰ ওপৰত আৰু বিশেষকৈ চিভিল ছাৰ্ভিচৰ কাৰণেতো এইটো অতিকৈ ইম্পৰ্টেণ্ট হয় কাৰণ এ পি এছ চি হওক ইউ পি এছ চি হওক এনেকুৱা নহয় যে ইউ পি এছ চিৰ বাবে এইটো বস্তু লাগে বা এ পি এছ চিৰ বাবেই লাগে গতিকে চব বস্তু জনা উচিত কাৰণ কাৰেণ্ট এফেয়াৰ্ছৰ সম্যক জ্ঞানখিনি থাকিলেহে আজিকালি আৰু আজিকালি বেছিভাগ কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড আহে গতিকে এইখিনি বস্তু চাব লাগিব লিমুৱা কি হয় কম কাছা কি হয় গতিকে আপোনালোকৰ পৰা যদি সঁহাৰি পাওঁ ইয়াৰ আৰু ডাঙৰ ভিডিঅ' বনাবলৈ চেষ্টা কৰিম লিমুৱা বা কম কাছাৰ ওপৰত কি হয় কেনেকৈ আগবাঢ়িছিলে কেনেধৰণৰ টাইজ হয় ইয়াৰ মাজত কেনেধৰণে ফ'ৰ্চবিলাকে কাম কৰে গতিকে এইবিলাক সকলো বস্তু আপোনালোকক আগবঢ়াম যদিহে আপোনালোকৰ সঁহাৰি পাওঁ যদি কিবা ইম্পৰ্টেণ্ট বস্তু থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব যে আমাক এইটো বস্তু লাগে তেতিয়া আমি আগবাঢ়িব পাৰিম কিন্তু নজনাকৈ কিবা এটা কামত আগবঢ়াটো ইমান সহজ কথা নহয় এতিয়া আহিছোঁ ছায়েন্স এণ্ড টেকনলজি ডিপাৰ্টমেণ্টলৈ যিটো ছানডে নিউজ পেপাৰখনৰ এইটো এটা অতি গুৰুত্বপূৰ্ণ ছেকশ্যন ছায়েন্স এণ্ড টেকনলজিৰ পৰা বহুখিনি কুৱেশ্যন আজিকালি দেখা পোৱা যায় আৰু ছায়েন্স এণ্ড টেকনলজি পাৰ্টটোলৈ আহিছোঁ ছায়েন্স এণ্ড টেকনলজিত আজি বহুকেইটা ইম্পৰ্টেণ্ট নিউজ আছে সেইকেইটা আমি ডিছকাছ কৰিম সেইকেইটাৰ ওপৰত কেনেধৰণে কি হৈছে ছায়েন্স এণ্ড টেকনলজিত কাৰণ ছায়েন্স এণ্ড টেকনলজিৰ পৰাও যিকোনো কম্পিটিটিভ এক্সামত কুৱেশ্যন অহা দেখা যায় আৰু আজিকালি কাৰেণ্ট এফেয়াৰ্ছ বেচিছ কুৱেশ্যন বহুখিনি আহে গতিকে আমি ফাৰ্ষ্ট এনালাইচিছটোলৈ যাওঁ ছায়েন্স এণ্ড টেকনলজি ইয়াত কোৱা হৈছে ডপামাইনৰ বহুখিনি কাম থাকে ইয়াত কৈছে ডপামাইন ইজ এ নিউট্ৰ ট্ৰেন্সমিটাৰ ওৱান অফ দোজ কেমিকেলছ ডেট ইজ ৰেছপনচিবল ফৰ ট্ৰেন্সমিটিং ছিগনেলছ ইন বিটুইন দ্য নাৰ্ভ চেলছ নিউৰনছ অফ দ্য ব্ৰেইন ভেৰি ফিউ নিউৰনছ একচুৱেলি মেক ডপামাইন অৰ্থাৎ এইটো এটা নিউৰ' ট্ৰেন্সমিটাৰ অৰ্থাৎ যেনেকৈ ধৰক শব্দ প্ৰবাহ হয় বা যেনেকৈ এইটো এটা স্নায়ুবিক প্ৰবাহ অৰ্থাৎ আমাক ধৰক কি হয় বেজীয়ে খুচিছে বেজীয়ে খুচিলে আমি লগে লগে গম পাওঁ বা বেজী এটাই হওক বা গজাল এটাই খুচিলে আমি লগে লগে তাৰপৰা হাতটো আঁতৰাই আনো ঠিক তেনেদৰে বা পৰুৱা এটাই কামুৰিলে পৰুৱাটোক আমি আঁতৰ কৰি দিওঁ গতিকে এইটোৱে আমাক সেই ডপামাইনৰ জৰিয়তে আমাৰ ব্ৰেইনলৈ সেইটো এটা নিউৰ' ট্ৰেন্সমিটাৰৰ জৰিয়তে ডপামাইন হৈছে নিউৰ' ট্ৰেন্সমিটাৰ গতিকে তাৰ জৰিয়তে ডপামাইনৰ জৰিয়তে আমি গম পাওঁ যদিহে কিবা কাৰণত আপোনালোকৰ যদি এনেকুৱা হয় যে বেজীটোৱে খুচিলে খুচি পেলাই বেজীটো খোচাৰ পাছত তেজ ওলাই গ'ল তাৰপাছত আপুনি গম পাইছে যদি বস্তুটো লেট হয় তেতিয়া কেনেকুৱা ধৰণৰ ভয়ানক পৰিস্থিতিৰ সৃষ্টি হ'ব গতিকে মানুহে আগতে দুখ পাব তেজ অলৰেডি ওলাই থাকিব তাৰপাছত গম পাব যে কিবা এটা ঘটিছে গতিকে ই কিহৰ কাৰণে হয় এইটো বিষয়ে আৰ্টিকলটোত দিয়া হৈছে ইয়াত কোৱা হৈছে নিউৰ' ট্ৰেন্সমিটাৰ ট্ৰেন্সমিট ছিগনেলছ ফ্ৰম ওৱান নিউৰন টু আনাডাৰ অৰ্থাৎ নিউৰ' ট্ৰেন্সমিটাৰে এটা নিউৰনৰ পৰা আন এটা নিউৰনলৈ ছিগনেল ট্ৰেন্সফাৰ কৰে তেনেকৈ আমাক কামুৰিলে যেনেকৈ ব্ৰেইনলৈ ছিগনেলটো পাইগৈ গতিকে কেনেকৈ পায় সেইটো বস্তু নিউৰ' ট্ৰেন্সমিটাৰ অৰ্থাৎ ডপামাইনৰ ইয়াত ভূমিকা অতি গুৰুত্বপূৰ্ণ হয় ডপামাইন ইজ ওৱান ছাচ হুইচ ইজ ৰেছপনচিবল ফৰ ৰিৱাৰ্ড মটিভেশ্যনেল বিহেভিয়াৰ এমং আদাৰ থিংছ when not present in the right amount it can lead to for example parkinson's disease to hoise eitu hoise parkinson disease ei parkinson disease manu ki hoy manu beka hoi jay manu hat bila asol type hoi jay manu gom na pay hat to kam korat osubidha hoy e brain ole signal to derike pay ki bada holo hanor hat sat copy thake gotike ei disease bila
এই কিহৰ কাৰণে সংগঠিত হয় ইয়াত ডোপামাইনৰ ভূমিকা বহুত গুৰুত্বপূৰ্ণ হয় ডোপামাইনৰ কাম যদি কমকৈ হয় তেতিয়া সেই পাৰ্কিনচন ডিজিজ লাইক তেনেকুৱা ধৰণৰ ডিজিজ হয় পাৰ্কিনচন ডিজিজটো মই আকৌ এবাৰ দেখুৱাইছোঁ পাৰ্কিনচন ডিজিজত মানুহ বেকা হৈ যায় মানুহৰ হাত ভৰিবিলাক অলপ অচল টাইপ লাগে কিবা এটা হ'লেও মানুহে দেৰিকৈ গম পায় অৰ্থাৎ ব্ৰেইনলৈ ছিগনেলটো দেৰিকৈ পায়গৈ কিবা এটা আগতে হোৱাৰ লগে লগে নাপায় ইয়াৰ কাৰণটো হৈছে পেৰাচিটামল ইজ এ ড্ৰাগ কমনলি ইউজ টু ট্ৰিট পেইন এণ্ড ফিভাৰ্ছ হাৱেভাৰ ইজ প্ৰেজেণ্ট এবভ এ ক্ৰিটিকেল কনচেনট্ৰেশ্যন দিছ কেন এফেক্ট দ্য চিম্পেথেটিক নাৰ্ভাছ ছিষ্টেম অৰ্থাৎ আমি আজিকালি দেখা যায় আমি জ্বৰ বা মূৰৰ বিষ হ'লে আমি পটককৈ পেৰাচিটামল হয় সকলো মানুহৰ ঘৰতে পেৰাচিটামল টেবলেটটো এভেইলেবল হয় কিন্তু এইটো বৰ আচৰিত কথা যে আমি তেনেধৰণৰ বিষ বা কিবা এটা হ'লে লগে লগে জ্বৰ হ'লে খাই দিওঁ কোনো ধৰণৰ আমি ৰখিবলৈ চেষ্টা নকৰোঁ এদিন বা দুদিন আমি সহ্য কৰিবলৈ চেষ্টা নকৰোঁ ই অতিকৈ বেয়া বস্তু কাৰণ পেৰাচিটামলে এনেধৰণৰ বেমাৰ সংঘটিত কৰাব পাৰে কাৰণ আমি যদি ডাক্তৰৰ ওচৰলৈ নগৈ যদি নিজে ডাক্তৰ বনি পেলাই আমি খাবলৈ যাওঁ তেতিয়া আমাৰ এনেকুৱা ধৰণৰ বেমাৰ বেছিকৈ সংঘটিত হোৱা দেখা যায় কাৰণ বয়স বাঢ়ি অহাৰ লগে লগে এই বেমাৰবিলাকে আমাৰ দেহত থিতাপি লয় গতিকে এই পেৰাচিটামলটো যিমান পাৰি যেনেকৈ পেইন কিলাৰ হওক পেৰাচিটামল পেইন কিলাৰ লাইক পেইন কিলাৰ তেনেকৈ ধৰক আন কিছুমান পেইন কিলাৰ আছে পেইন কিলাৰ যিমান পাৰি মানুহে কমকৈ খোৱাৰ ব্যৱস্থা কৰিব লাগে কাৰণ এইবিলাকৰ পৰা এই ডোপামাইনৰ যি কৰ্মদক্ষতা সেই কৰ্মদক্ষতাৰ ডোপামাইনৰ কমি যায় ঠিক তেনেকৈ ইয়াত কোৱা হৈছে ডোপামাইন লেভেলছ হেভ বিন নোন টু বি এফেক্টেড বাই লং টাৰ্ম ইউজ অফ পেৰাচিটামল ডোপামাইনৰ যি লেভেল সেইটো এফেক্ট কৰে লং টাৰ্ম ইউজ অফ পেৰাচিটামল অকল পেৰাচিটামল বুলি নহয় যি দেখা পোৱা যায় যি পেইন কিলাৰ হওক পেৰাচিটামল গতিকে এই এইবিলাক বস্তু আমি যিমান বেছিকৈ ইউজ কৰোঁ সিমান আমাৰ ডোপামাইনৰ যি কাৰ্যক্ষমতা সেই কাৰ্যক্ষমতাটো কমি যায় আৰু ইয়াৰ ডোপামাইনত বহুখিনি এফেক্ট কৰে দি ডাছ ইট ইজ ইউজফুল টু ন' দ্য লেভেলছ অফ দিছ টু কেমিকেলছ ইন দি বডি চাইমেলটেনাছলি ইয়াত দেখুওৱা হৈছে এ ডিজৰ্ডাৰ অফ দ্য চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম ডেট এফেক্টছ মুভমেণ্ট অফেন ইনক্লুডিং ট্ৰিমৰ্ছ অৰ্থাৎ যি আৰু ই ব্ৰেইন টিউমাৰো বহুখিনি সৃষ্টি কৰে ইয়াৰ জৰিয়তে এই এই বেমাৰটোৰ কথা কোৱা হৈছে পাৰ্কিনচন ডিজিজ যিটো কোৱা হৈছিলে পাৰ্কিনচন ডিজিজৰ কথা এই ফটোখন সেইবাবে মই দেখুৱাইছোঁ কাৰণ পাৰ্কিনচন ডিজিজৰ দৰে ঘটনা সংঘটিত হয় বিভিন্ন ধৰণৰ বেমাৰ আজাৰ মানুহৰ হ'ব পাৰে গতিকে যিমান পাৰি মানুহে পেইন কিলাৰ হওক বা পেৰাচিটামল হওক আপোনালোকে অকণমান সহ্য কৰিব যদি ঠিক নহয় তেতিয়া ডাক্তৰৰ ওচৰলৈ যাব কাৰণ লগে লগে মেডিচিন লৈ নিজে ডাক্তৰৰ হৈ মেডিচিন ল'লে এনেধৰণৰ বেমাৰ আজাৰ সৃষ্টি হোৱা দেখা পোৱা যায় ই এটা অতি গুৰুত্বপূৰ্ণ বাতৰি আছিলে আজিৰ নিউজ পেপাৰখনত ই এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুখিনি ইম্পৰ্টেণ্ট কিহৰ বাবে এতিয়া পাৰ্কিনচন ডিজিজ কি এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে বা ডোপামাইনৰ ভূমিকা কি থাকে নিউৰোট্ৰেন্সমিটাৰত ডোপামাইনে কেনেধৰণে কাম কৰে গতিকে এইবিলাক বস্তু জনা যায় আৰু কি ধৰক এই পেৰাচিটামলৰ ডিছএডভান্টেজ এনেকুৱা ধৰণৰ বহুখিনি বস্তু আহিব পাৰে এক্সামত নেক্সট আৰ্টিকললৈ আহিছোঁ নেক্সট আৰ্টিকল হৈছে উইণ্ড এনাৰ্জি অৰ্থাৎ এই ফটোখন দেখা পাইছে আপোনালোকে বায়ুকল এই বায়ুকল বুলি কয় ইয়াৰ জৰিয়তে এনাৰ্জি তৈয়াৰ কৰা হয় ইয়াত কোৱা হৈছে কাস্কেডিং গ্ৰীণ এনাৰ্জি উইণ্ড এণ্ড ছ'লাৰ এনাৰ্জি ইউনিটছ কেন ৰিডিউচ কাৰ্বন ইমিশ্যনছ এণ্ড মিটিগেট ক্লাইমেট চেঞ্জ নাও এ ষ্টাডি ইন চায়েন্স ছেজ ডেট ইন লাৰ্জ স্কেলছ দে কেন একচুৱেলি কজ ৰেইনফল লিডিং টু বেটাৰ গ্ৰীণ কভাৰেজ দ্য ফিডবেক from green coverage can lead to more rainfall in places like Sahara অৰ্থাৎ ইয়াত কোৱা হৈছে যে যি ক্লাইমেট চেঞ্জ হৈছে ক্লাইমেট চেঞ্জৰ বাবে গৰম বাঢ়িছে যি গ্লেচিয়াৰ গলি গৈছে অৰ্থাৎ অজন স্তৰ ডিপ্লিশ্যন হৈছে গতিকে বহুখিনি ঘটনা হৈছে ক্লাইমেট চেঞ্জৰ বাবে অনলি ফৰ ক্লাইমেট চেঞ্জ আৰু ক্লাইমেট চেঞ্জত যদি আমি যিমান পাৰোঁ আমি যেনেকুৱা ধৰণৰ আমি বস্তু ব্যৱহাৰ কৰি আছোঁ গাড়ী বা আমি যি এনাৰ্জি চ'ৰ্চ লৈ আছোঁ যদি আমি উইণ্ড আৰু ছ'লাৰ এনাৰ্জি বেছিকৈ ব্যৱহাৰ কৰোঁ অৰ্থাৎ যাক কোৱা হয় গ্ৰীণ এনাৰ্জি যদি এই গ্ৰীণ এনাৰ্জিসমূহ বেছিকৈ ব্যৱহাৰ কৰোঁ তেতিয়া আমাৰ কি হ'ব কাৰ্বন ডাই যি কাৰ্বন ইমিশ্যন হৈ আছে যি কাৰ্বন ইমিশ্যন হৈ আছে যাৰ বাবে ক্লাইমেট চেঞ্জক এফেক্ট হৈছে ক্লাইমেট চেঞ্জ হৈছে গতিকে এই ছ'লাৰ আৰু উইণ্ড এনাৰ্জি যদি বেছিকৈ কৰোঁ ইউজ কৰোঁ তেতিয়াহ'লে আমি এই কাৰ্বন ইমিশ্যনটো কমাব পাৰিম আৰু ইয়াৰ পৰা কোৱা হৈছে যে যদিহে আমি এই কাৰ্বন ইমিশ্যনছটো কমাব পাৰোঁ কাৰ্বন ডাইঅক্সাইডৰ যি নিৰ্গত হৈ আছে এই কমাব পাৰোঁ তেতিয়া কি হয় ৰেইনফল অৰ্থাৎ ৰেইনফল বাঢ়িব অৰ্থাৎ বৰষুণ যিমান বাঢ়িব আজিকালি দেখা পোৱা যায় বৰষুণ বহু কম বাৰিষাৰ টাইমত খেতি কৰাত মানুহৰ অসুবিধা হৈছে সময়ত বৰষুণ নাই অহা তাৰ বাবে খেতি বেয়া হৈছে বহুখিনি এফেক্ট হৈছে মানুহৰ গৰম বাঢ়ি গৈছে সকলো জেগাতে দিল্লীৰ কথাটো ক'বই নালাগে দিল্লীত কেনেকুৱা ধৰণৰ এটা পৰিৱেশে বিৰাজ কৰিছে বৰষুণেই নহয় গতিকে ইয়াৰ একমাত্ৰ কাৰণ হৈছে
যে ক্লাইমেট চেঞ্জ আৰু ইয়াত কৈছে যে যদিহে আমি গ্ৰীণ এনাৰ্জিখিনি ইউজ কৰোঁ তেতিয়া লিডিং টু বেটাৰ গ্ৰীণ কভাৰেজ অৰ্থাৎ গ্ৰীণ কভাৰেজ কৰাৰ ক্ষেত্ৰতো বহুখিনি ভাল হ'ব ইয়াৰ পৰা এইটো কৈছে যে যদিহে আমি গ্ৰীণ এনাৰ্জিটো সঁচাকৈ আমি অধিক পৰিমাণে ব্যৱহাৰ কৰোঁ যি চাহাৰা মৰুভূমি থৰ এনেকুৱা ধৰণৰ মৰুভূমিতো ৰেইনফল হোৱাৰ সম্ভাৱনা থাকে গতিকে ৰেইনফল তেনেকুৱা জেগাটো য'ত ৰেইনফলেই নহয় যাৰ বাবে যাক মৰুভূমি বুলি কোৱা হয় কিন্তু সেই মৰুভূমিসমূহতো বৰষুণ হোৱাৰ সম্ভাৱনা দেখা পোৱা যাব গতিকে আমি যিমান পাৰোঁ এই এনেকুৱা ধৰণৰ এনাৰ্জি ব্যৱহাৰ কৰাত ধৰক ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিয়ে হওক যেনেধৰণে এতিয়া বহুকেইটা ষ্টেডিয়ামত দেখা পোৱা গৈছে ক্ৰিকেট খেলৰ ক্ষেত্ৰত যি এম শ্ৰীনস্বামী ষ্টেডিয়াম বেংগালোৰৰ তাত কমপ্লিট ছ'লাৰ এনাৰ্জি দি পেলাই ফ্লাড লাইট জ্বলায় গতিকে এইটো এটা বহুত ভাল পদক্ষেপ কাৰণ তাৰ জৰিয়তে আমি ইলেক্ট্ৰিচিটি কনজিউম কৰি আছোঁ প্লাছ কমকৈ কনজিউম কৰিছোঁ প্লাছ আমি ছ'লাৰ এনাৰ্জি ইউজ কৰিছোঁ ছ'লাৰ এনাৰ্জিৰ জৰিয়তে এম শ্ৰীনস্বামী ষ্টেডিয়ামত এতিয়া আই পি এলৰ মেটছেই হওক বা আন কোনো মেটছেই হওক এম শ্ৰীনস্বামী ষ্টেডিয়ামত যিসমূহ ডে নাইট মেটছ সংঘটিত হয় তাত কমপ্লিটলি ছ'লাৰ এনাৰ্জিৰ জৰিয়তে তাত ফ্লাইট লাইট জ্বলোৱা হয় তেনেকৈ ধৰক বিভিন্ন ষ্টেডিয়াম বনি আছে যদি তাতো আমি ধৰক ছ'লাৰ পেনেল ব্যৱহাৰ কৰিব পাৰোঁ তেতিয়া বহুখিনি আমাৰ কাৰ্বন এমিশ্যনটো কম হোৱা দেখা পোৱা যাব নেক্সট কোৱা হৈছে যে এপ্টামাৰ ইনহিবিটছ টিবি বেক্টেৰিয়া এণ্ট্ৰি ইনটু চেল অৰ্থাৎ ইয়াত টিবি কথা কোৱা হৈছে টিবি কি হয় এটা বেক্টেৰিয়েল ইনফেকশ্যন হয় হাৰ্টত লাংছত হয় চৰি লাংছৰ এটা বস্তু হয় আৰু ইয়াৰ কিহৰ বাবে হয় এই বেক্টেৰিয়া ইনফেকশ্যনৰ বাবে ইয়াত কোৱা হৈছে বাই ইউজিং এ স্মল ছিগনেল ষ্টেণ্ডাৰ্ড ডি এন এ মলিকুল ডি এন এ এপ্টামিৰ that specifically binds to a single protein hub b present in tb bacteria researchers have been able to achieve 40-55% reductions in the bacteria's ability to enter into human cells and infect them অর্থাৎ tb কিহৰ বাবে হয় tb এটা লাংছত হয় tb আৰু লাংছৰ বেক্টেৰিয়া ইনফেকশনৰ কাৰণে tb হয় আৰু ইয়াত কোৱা হৈছে hub b এই hub b টো হৈছে হাবি এটা হৈছে প্ৰটিন এই প্ৰটিনটোৰ বাবে যি টিবি বেক্টেৰিয়েল ইনফেকশ্যনটো হয় ন সেই বেক্টেৰিয়েল ইনফেকশ্যনটো মানে গ্ৰ' কৰাত সহায় পায় সেই হাবি যদিহে এই হাবিটো কমপ্লিটলি সেই হাবি প্ৰটিনটো যদি নাইকিয়া কৰি দিব পৰা যায় তেতিয়াহ'লে মানুহৰ টিবি হোৱাৰ কোনো চান্সেই নাথাকে কিন্তু বৰ্তমান সময়ত দেখা পোৱা যায় যে আমাৰ ইণ্ডিয়াত যিখিনি মেডিচিন আছে সেই মেডিচিনখিনিত কমপ্লিট সেইকাৰণে মানুহৰ টিবি এবাৰ হ'লে পটককৈ নহয় এইটো কাৰণে যে সেই মেডিচিনখিনিত প্ৰায় 40-55% ৰিডাকশ্যনৰহে কেপাচিটি আছে কমপ্লিট 100% হাবি প্ৰটিনটো নাইকিয়া কৰাৰ মেডিচিন নাথাকে যদি ইয়াত কোৱা হৈছে যে যদিহে এই হাবি য'ত প্ৰটিনটো একেবাৰে যদি নাইকিয়া কৰি দিব পৰা যায় তেতিয়াহ'লে এই টিবি বেক্টেৰিয়াটোৱে ছাৰ্ভাইভ কৰিব নোৱাৰিব আৰু ছাৰ্ভাইভ কৰিব নোৱাৰিলে বেক্টেৰিয়াটো যেতিয়া মৰি যাব তেতিয়া আমাৰ টিবি বেমাৰটো কমপ্লিটলি ভাল হ'ব ইয়াত কোৱা হৈছে দি হাবি প্ৰটিন ৱাজ ডিস্কভাৰ্ড ইন লেট 1990s বাই প্ৰফেচাৰ এইচ কৃষ্ণপ্ৰসাদ অৰ্থাৎ প্ৰফেচাৰ এইচ কৃষ্ণপ্ৰসাদে 1990s হাবি প্ৰটিন ব্যৱহাৰ কৰিছিলে আৰু ইণ্ডিয়াত এতিয়া টাৰ্গেট কৰা হৈছে যে ৱৰ্ল্ডত গোটেই টাৰ্গেট কৰিছে 2030ৰ ভিতৰত যি আপোনাৰ যি টিবি বেমাৰ আছে এইটো নাইকিয়া কৰাৰ বাবে আৰু ইণ্ডিয়াই টাৰ্গেট কৰিছে যে উইথিন 2025ৰ ভিতৰত এই বেমাৰটো নাইকিয়া কৰা হ'ব গতিকে ই লক্ষণীয় হ'ব যে কিমান দিনৰ ভিতৰত এইটো নাইকিয়া কৰিব পৰা যায় ইয়াত কৈছে হাবি ইজ এন এচেঞ্চিয়েল প্ৰটিন টু টিবি বেক্টেৰিয়া চ' এন এট্ৰেক্টিভ ড্ৰাগ টাৰ্গেট অৰ্থাৎ যদি আমি সেই টাৰ্গেট কৰিব পাৰোঁ যে হাবি এচেঞ্চিয়েল যিটো প্ৰটিন হয় টিবি বেক্টেৰিয়া গ্ৰ'ৰ কাৰণে যদি সেইটো কমপ্লিটলি হাবিটো নাইকিয়া কৰি দিব পৰা যায় তেতিয়াহ'লে টিবিৰ পৰা ৰক্ষা পোৱা যাব আৰু বৰ্তমান সময়ত এইটো ৰিচাৰ্চ চলি আছে যে এই বস্তুটোৰ ওপৰত যে কেনেদৰে এই বেমাৰটোৰ পৰা মানুহে নাইকিয়া হ'ব পাৰে এই হাবি প্ৰটিনটো কমপ্লিটলি মেডিচিনৰ জৰিয়তে এইটো নাইকিয়া কৰিব পাৰি গতিকে এই আজি ছায়েন্স এণ্ড টেকনলজিৰ এই পাৰ্টটোতো এইটো সেইখিনি কথাই কোৱা হৈছে নেক্সট আহিছে এটা আৰ্টিকল আছে আৰ্টিকল নহয় এটা নিউজ আছে ষ্টেটছ অফ ইনএক্টিভিটি অৰ্থাৎ আমি দৈনন্দিন আমি কাম কাজসমূহ আমাৰ কমকৈ হোৱাৰ বাবে আমাৰ বডিৰ আমাৰ ইনএক্টিভ হৈ পৰিছে অৰ্থাৎ আমি সাধাৰণতে আজিকালি কোৱা হয় যে ফিট হ'বৰ কাৰণে মানুহে জিম জইন কৰে বা য়োগা চেণ্টাৰ জইন কৰে ই বৰ্তমান অতি গুৰুত্বপূৰ্ণ জিম অকল বডি বনাবৰ কাৰণে নহয় বডি বনাবৰ কাৰণে যে জিমলৈ যাব লাগিব তেনেকুৱা কোনো কথা নাই মানুহ সুস্থ সবলৈ থাকিবলৈ কাৰণ আজিকালি মানুহৰ ফিজিকেল এক্টিভিটিটো একদম কমি গৈছে যিহেতু ফিজিকেল এক্টিভিটি কমি গৈছে ফিজিকেল
ফিজিক্যাল অ্যাক্টিভিটি কমার বাবে মানুষের এনে ধরনের কিছু ফিজিক্যাল ওয়ার্ক করা অতি প্রয়োজনীয় হয়ে পড়ছে। কারণ ফিজিক্যাল ওয়ার্ক করলেহে আমার বডিটা অ্যাক্টিভ হয়ে থাকবে। কারণ আমি অফিসত দেখা পাওয়া যায় আজকাল অফিসত যে অফিসের অকল চকীখান বই ফাইল চাই থাকে, গতি ধরনের অ্যাক্টিভ কাম কোনো করা না দেখা পাওয়া না যায়। গতি আর আজিকালি খেতে করার ক্ষেত্রতো দেখা যায়, খেতে করতে আগে কি আসে মানুষের রাতেপা শুয়ারপা উঠি হাল লো পেলায় যায়, হাল লো গোটে দিনটা পথারত হাল বায়। আজিকালি যে ধরনের মেশিন উদ্ভাবন ওলাই হয়ে গেল, ট্রেক্টর ওলালে, ট্রেক্টরের জড়িয়ে মানুষের ফিজিক্যাল ওয়ার্কটো কমি গেল। আগে মানুষের খোজকাহে খোজকাহি কাহি গরুর লগেলগে গে গে হাল বায়। কিন্তু আজিকালি কি হল, ট্রেক্টরের লগে ট্রেক্টর হ্যান্ডেল ধরে পেলায় ট্রেক্টর বহি থাকলে হল ট্রেক্টরে গোটে পথারখন খান্দি পেলায়। গতি এরকম ধরনের ফিজিক্যাল ওয়ার্ক কমি গেছে। গতি এই ফিজিক্যাল ওয়ার্ক কমার বাবে এইটাই কে যে ইয়াত কে ইনকাম ইনএক্টিভিটি লিঙ্ক, অর্থাৎ ইনকাম আর ইনএক্টিভিটির একটা রিলেশন আছে। গতি যান মানুষের ইনকাম বাড়ি গেছে সিমান ইনএক্টিভিটি বাড়ি গেছে। ইয়াত দেখুৱা হৈছে, ইয়াত এই গ্রাফটো যে দেখুৱা হৈছে, এই এখন গ্রাফর এই গ্রাফটো দেখুৱা হৈছে, এক সাইডে আছে পার্সেন্ট অফ ইনএক্টিভিটি আর এফালে দেখুৱা হৈছে জিডিপি পার ক্যাপিটা, অর্থাৎ কান্ট্রিবিলাক দেখুৱা হৈছে যিবিলাক কান্ট্রির ইনকাম বেশি, অর্থাৎ ইনকাম রিচ কান্ট্রিবিলাকর ইনএক্টিভিটি সেকশনটা বেশি। যেটা দেখা পাওয়া গেছে জার্মানি, ইউএস, ইউকে, এইখানে ইনএক্টিভিটি পার্সেন্ট প্রায় 30-40% অর্থাৎ চাব গেলে ইউকে, ইউএস, জার্মানি, অর্থাৎ এওঁলোকর কুয়েত, এওঁলোকর ইনকাম হাই ইনকাম সোর্সর মানুষ গলি এওঁলোকর ফিজিক্যাল ওয়ার্কটো কমে গেছে। দেখা পাওয়া যায় মানুষে গাড়ি চলাই পটককে বেশি করে যায়, সরু জায়গাটালে ওসর জায়গাটালে যাবলে হলেও মানুষে গাড়িখন যাতে পারে। যদি সেইখিন জায়গা আমি খোজকাড়িও যাব পারো, এটা আমার মানুষের সেই হাই ইনকাম থাকা জায়গাখিন এনে ধরনের ইনএক্টিভিটিটা বেশি হয়। এটা মিডিল এন্ড লো ইনকাম, মিডিল এন্ড লো ইনকাম ইন্ডিয়া পড়ছে মিডিল ইনকামত, মিডিল ইনকামতো আমার ইন্ডিয়াতো প্রায় 40% এভারেজ, এভারেজতকে উপর আছে। গতি হাই জায়গাত আছে ইন্ডিয়াও, ইন্ডিয়ার মিডিল ইনকাম যদিও ইন্ডিয়াত ইনএক্টিভিটি পার্টটো লাই লাই বৃদ্ধি পাওয়া দেখা গেছে। গতি ফিজিক্যাল এক্সারসাইজ অতি ইম্পর্টেন্ট হয়ে গেছে। ইয়াত কোয়া হয়েছে গ্লোবালি ওয়ান ইন এভরি ফোর এডাল্টস ইজ নট লিডিং এ ফিজিক্যালি অ্যাক্টিভ লাইফস্টাইল সেজ এ ওয়ার্ল্ড হেলথ অর্গানাইজেশন স্টাডি, অর্থাৎ ওয়ার্ল্ড হেলথ অর্গানাইজেশনে স্টাডি করে পেলায় কৈছে এভরি ফোর এডাল্টস ইজ নট লিডিং এ ফিজিক্যালি, চারিজন এডাল্টর ভিতর এজনে একদম ফিজিক্যালি অ্যাক্টিভ হয়ে না থাকে, লাইফস্টাইলটো ফিজিক্যালি অ্যাক্টিভ নহয়। গতি ই একটা বহুত গুরুত্বপূর্ণ কথা। এন এডাল্ট হু ডাজ নট আন্ডারগো এটলিস্ট 2.5 আওয়ার্স অফ মডারেট ইন্টেনসিটি অর 1.25 আওয়ার্স অফ ভিগোরাস ইন্টেনসিটি ফিজিক্যালি ফিজিক্যাল অ্যাক্টিভিটি পার উইক ইন কনসিডার বি ফিজিক্যালি ইনএক্টিভ, অর্থাৎ এই ফিজিক্যাল ইনএক্টিভিটির কারণে কি হয়, মানুষের সক হয়ে যায়, মানুষের বিভিন্ন বেমার হয়, ডায়াবেটিস পা আদি করে সুগার এনেক এটসেট্রা বহুখিন বেমার হওয়া দেখা যায় কেবল ফর স্টেজ অফ ইনএক্টিভিটি। গতি এইখিন বস্তু অতি গুরুত্বপূর্ণ, সেইখানে আর রিজন ওয়াইজ ব্রেকডাউন, সেইখানে ইয়াত ব্রেকডাউন করে দেখা হয়েছে দ্য হাইয়েস্ট লেভেলস অফ ইনএক্টিভিটি ওয়ার ফাউন্ড ইন ওয়েস্টার্ন এশিয়া এন্ড লেটিন আমেরিকা, ওয়াইল দ্য লোয়েস্ট লেভেলস ওয়ার ইন আফ্রিকা। ইন্ডিয়া রেজিস্টার্ড দ্য হাইয়েস্ট লেভেল অফ ইনএক্টিভিটি ইন সাউথ এশিয়া 34%। গতি ই একটা বহু ডর একটা ইম্প্যাক্ট করেছে, কারণ ইন্ডিয়ার ইনএক্টিভিটি পার্টটো লাই লাই বাড়ি গে আছে আর এই ইয়ার বাবে মানুষের বেমার আজার অতি সহজে হওয়া দেখা পাওয়া যায়। গতি এই আপনাদের পিডিএফটো ভালকে চাই লোক ইয়ার এক্সপ্লেনেশন, কারণ আজি ভিডিওটো বহুত ডর হয়ে গেছে আর ইয়াক ইমান এক সরু করাটো ইমান সহজ নয় ভালকে এক্সপ্লেনেশন করব পারে এইবিল এক্সট্রা এক্সট্রাকে আসলে ভিডিও বনাবলে। কিন্তু আজি নিউজ পেপারখনের যেহেতু ইম্পর্টেন্ট নিউজ, গতি সেই বনাবলে চেষ্টা করেছে। আপনাদের পিডিএফটো এবার চাই লোক, পিডিএফটো মানে ডেসক্রিপশনত দিম ইউটিউব ভিডিওটোর ডেসক্রিপশন, গতি সেই লিঙ্কটা আপনাদের তারপর ডাউনলোড করে পিডিএফটো চাই লোক। আর যদি আপনাদের ইন্টারেস্ট লাগে যে ইয়ার ভিতর আরো জানি লাগে, তাহলে মোক কমেন্ট সেকশন কমেন্ট করব যে ইয়াত আরো লাগে। নেক্সট আমি আরম্ভ গৈছো নেক্সট আর্টিকলের ফলে। আজি এতিয়া নেক্সট আর্টিকলটো হৈছে ফুয়েল ফ্রম এয়ার এন্ড ওয়াটার, এইটো সায়েন্স এন্ড টেকনোলজির পার্ট হয়, গোটেইখিনি সায়েন্স এন্ড টেকনোলজির পার্টটো মই একেলগে আলোচনা করে দিছো। ফুয়েল ফ্রম এয়ার এন্ড ওয়াটার, অর্থাৎ এয়ার আর ওয়াটারের পৰা আমি ফুয়েল উলিয়াব পাৰো নেকি। এইটো ইয়াত কোৱা হৈছে যে এজ উই হ্যাভ কেপ্ট অন বার্নিং মোর এন্ড মোর অর্গেনিক ফুয়েল সাচ এজ কোল এন্ড ক্রুড অয়েল ওভার দ্য লাস্ট সেঞ্চুরি অ্যাক্রস দ্য ওয়ার্ল্ড, দ্য এমাউন্ট অফ দ্য অক্সিডেশন প্রোডাক্ট কার্বন ডাই অক্সাইড ইন দ্য এটমসফিয়ার হেজ রিচ এলার্মিং লেভেলস কজিং গ্লোবেল ওয়ার্মিং ক্লাইমেট চেঞ্জ। এইটো ক্লাইমেট চেঞ্জের কথা মই ইতিমধ্যে কৈ আহিছো, ক্লাইমেট চেঞ্জের বাবে কেনেকুৱা ধরনের ঘটনা সংঘটিত হয়ে আছে, কার্বন ডাই অক্সাইডের পরিমাণ এটমসফিয়ারত ইমান বেশি হয়ে গেছে যে এলার্মিং লেভেলসত আহি গেছে। গতি ইয়ার ফলত ক্লাইমেট চেঞ্জ হয়েছে, গ্লোবেল ওয়ার্মিং হয়েছে। গতি আপনাদের জানেই, কারণ গরমের দিনত বহুত বেশি গরম, দিল্লিতো কবে নালাগে, দিল্লিত গরমের দিনত সাংঘাতিক গরম, ঠান্ডার দিনত ঠান্ডা, অতিপাত ঠান্ডা। ইয়ার কারণটো কি, গ্লোবেল ওয়ার্মিং। গ্লোবেল ওয়ার্মিং
কিহৰ কাৰণে হৈছে কাৰ্বন ডাই অক্সাইড অতি পৰিমাণে ব্যৱহাৰ অত্যাধিক আমি যান বাহন ইউজ কৰিছোঁ এচি ইউজ কৰিছোঁ কিবা ইউজ কৰিছোঁ অন্যান্য কাৰ্বন ডাই অক্সাইডৰ প্ৰডাক্ট আমি ইমানেই বেছিকৈ ব্যৱহাৰ কৰিছোঁ যি যাৰ কাৰণে আমাৰ এটমস্ফেয়াৰত কাৰ্বন ডাই অক্সাইডৰ লেভেলটো বহু পৰিমাণে বাঢ়ি গৈছে আৰু গতিকে ইয়াত সেইকাৰণে কোৱা হৈছে যে যদি সেই কাৰ্বন ডাই অক্সাইডটো আমাৰ ইমান এভেইলেবল হৈছে যে কাৰ্বন ডাই অক্সাইডটোৰ পৰা আমি কিবা ফুয়েল বনাব পাৰোঁ নেকি এইটোৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছে ৰিচাৰ্চ চলি আছে ইয়াত কৈছে যে গিভ দিছ চিনেৰিঅ' হোৱাই নট কেপচাৰ দ্য কাৰ্বন ডাই অক্সাইড ফ্ৰম দ্য এটমস্ফেয়াৰ এণ্ড কনভাৰ্ট ইট ইনটু সামথিং ইনএস্কেপেবল ই কৈছে ছাচ এজ সলিড কাৰ্বনেট ৰকছ কাৰ্বনেট ৰকছ অৰ্থাৎ কাৰ্বন ৰক টাইপ হৈ গৈছে গতিকে কাৰ্বনেট ৰকছৰ পৰা যদি আমি এটা সলিড কিছুমান কাৰ্বনেট ৰকছৰ পৰা যদি আমি হেৰি কৰিব নোৱাৰোঁ জানো কাৰ্বন ডাই অক্সাইডৰ পৰা জানো আমি কনভাৰ্ট কৰি পেলাই তাক আমি অফিউল কৰিব নোৱাৰোঁ জানো সেইটোৰ ওপৰত গুৰুত্ব দিছে ছাচ ডাইৰেক্ট এয়াৰ কেপচাৰ এব্ৰিভিয়েটেড এছ ডি এ চি অফ দ্য গেছ এণ্ড কনভাৰ্টিং ইট ফ্ৰম দ্য বায়'স্ফিয়াৰ টু দ্য জিঅ'স্ফিয়াৰ হেজ বিন ডান বাই এ কোম্পানী ইন ছুইজাৰলেণ্ড কল্ড ক্লাইম ৱৰ্কছ অৰ্থাৎ এনেকুৱা ধৰণৰ কাম কৰিছে কৰি ছুইজাৰলেণ্ডত গতিকে ইয়াতো গতিকে যদি ভালকৈ ৰিচাৰ্চ চলে ইয়াৰ পৰাও এই ধৰণৰ সকাহ পাবলৈ সক্ষম হ'ব মানুহে গতিকে এইটো এটা ইম্পৰ্টেণ্ট নিউজ দে হেভ পুট আপ এ প্লেণ্ট ইন আইচলেণ্ড ৱেৰ দে বাৰি কাৰ্বন ডাই অক্সাইড ইন টু সলিড কেলছিয়াম কাৰ্বনেট ৰকছ জাষ্ট এজ বেচাল্ট দে অলছো চেল দ্য কাৰ্বন ডাই অক্সাইড টু গ্ৰীণ হাউচেছ এণ্ড বিভাৰেজ মেকাৰ্ছ অৰ্থাৎ বিভাৰেজ মেকাৰ্ছত তেওঁলোকে এই বস্তুটো ইউজ কৰিছে গতিকে ই এটা অতি ভাল পদক্ষেপ গতিকে ইয়াৰ পৰা এটা হোপ আছে যে এই কাৰ্বন ডাই অক্সাইড ইমান বাঢ়ি গৈছে তাৰপৰাও যদি আমি ইউজ কৰি পেলাই যদি তাকেই আমি অফিউল হিচাপে আকৌ বনাব পাৰোঁ অৰ্থাৎ লাইক ৰিচাইকল অৰ্থাৎ ৰিচাইকল কৰা টাইপ যদি কৰিব পাৰোঁ তেতিয়া নিশ্চয় আমাৰ বহুখিনি ক্ষেত্ৰত সুবিধা আহি পৰিব আৰু কেইটামান দুই তিনিটা নিউজ আছে এইটো পটাপট মই এক্সপ্লেইন কৰিবলৈ চেষ্টা কৰিম কাৰণ ভিডিঅ'টো যিমান পাৰি বাঢ়ি বাঢ়ি গৈ আছে আজি ছানডে সেইটো হয়েই প্ৰতিটো ছানডেত হয়তো এনেকৈ বাঢ়ি যাব পাৰে কাৰণ ছানডেত সেই ছায়েন্স এণ্ড টেকনলজিত বহুখিনি ইম্পৰ্টেণ্ট নিউজ থাকে ষ্টিল মই যিমান পাৰি কম্পেক্ট কৰি পেলাই কৰিব চেষ্টা কৰিছোঁ আৰু গতিকে এইটোত আপোনালোকে মানে সেইটোত উপায় নাই আপোনালোকে বেয়া নাপাব সেইটো কথাত ক'ব গৈছোঁ ইয়াত কোৱা হৈছে যে এই ডিক্ৰি অফ হোপ ইতিমধ্যে 377 ছেকশ্যনৰ কথা ইতিমধ্যে গম পাইছে এইটো ডিক্ৰিমিনেলাইজ কৰি দিছে 370 ছেকশ্যন যি ইণ্ডিয়ান পেনেল ক'ডৰ যি 377 ছেকশ্যন আছিলে তাক ডিক্ৰিমিনেলাইজ কৰা হৈছে সেইটো কোৱা হৈছে যে এল জি বি টি কথা ইতিমধ্যে নিউজত গম পোৱা গৈছে বহুতে ফেচবুক পোষ্ট দিছে হোৱাটছএপত ষ্টেটাছ দিছে গতিকে এইটো বহুলভাৱে প্ৰচাৰ লাভ কৰিছে গতিকে ইয়াক এক্সট্ৰাকে এক্সপ্লেনেশ্যন কি হয় এল জি বি টি কি হয় এইটো মই এক্সপ্লেনেশ্যন নকৰোঁ যদি লাগে এইটো মই ভিডিঅ' বনাওঁ আপোনালোকৰ পৰা যদি সঁহাৰি পাওঁ আকৌ কৈছোঁ গতিকে সেইটো কথা পটাপট যাবলৈ চেষ্টা কৰিম যিমান পাৰোঁ আফটাৰ দ্য ছেকশ্যন 377 ৰুলিং এইচ আই ভি প্লাছ পেচেণ্টছ এণ্ড হেল্থ ৱৰ্কাৰ্ছ কেন লুক ফৰৱাৰ্ড টু বেটাৰ একচেছ টু মেডিকেল ইণ্টাৰভেনশ্যন অৰ্থাৎ আগতে দেখা পোৱা গৈছিলে 377 ৰুলিং যেতিয়া হৈ আছিলে অৰ্থাৎ ই যেতিয়া ক্ৰিমিনেলাইজ হৈ আছিলে 377 তেতিয়া এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হৈ আছিলে যি এইচ আই ভি পেচেণ্টখিনি অৰ্থাৎ তেওঁলোক আহি পেলাই ট্ৰিটমেণ্ট কৰিবলৈ ভয় কৰিছিল কাৰণ তেনেকুৱা ধৰণৰ কাৰণ ইতিমধ্যে এইটো ক্ৰিমিনেলাইজ হৈ আছিল গতিকে যদি তেওঁলোক ধৰা পৰে তেওঁলোক জেললৈ যাব লাগিব প্লাছ আকৌ এইচ আই ভিৰ ট্ৰিটমেণ্টটোৰ কথা আছে গতিকে এতিয়া এই বস্তুটো এনেকুৱা হৈ গৈছে যেতিয়া পৰা ডিক্ৰিমিনেলাইজ কৰি দিয়া হৈছে এই 377 তেতিয়া কি হৈছে এইচ আই ভি প্লাছ পেচেণ্টখিনি যি যি ছেম ছেক্সৰ লগত ছেক্স কামত নিয়োজিত হয় গতিকে তেওঁলোক এইচ আই ভি প্লাছ পজিটিভ পেচেণ্ট হয় যদিও এতিয়া তেওঁলোক ওলাই আহি ট্ৰিটমেণ্ট কৰিবলৈ সহজ হৈছে গতিকে ভাৰ্ডিক্ট বাই দি সুপ্ৰিম কোৰ্ট অন থাৰ্ছডে অফ ৰেস্কিণ্ডিং ছেকশ্যন 377 অফ দ্য ইণ্ডিয়ান পেনেল কোড হুইচ ক্ৰিমিনেলাইজ হোমছেক্সুৱেলিটি অৰ্থাৎ হোমছেক্সুৱেলিটিক যেতিয়া ক্ৰিমিনেলাইজ ডিক্ৰিমিনেলাইজ কৰি দিয়া হ'ল হোমছেক্সুৱেলিটিৰ ক্ষেত্ৰত বাধাটো ইণ্ডিয়ান পেনেল কোড দি 377 আছিলে সেইটো উঠাই দিয়া হ'ল হেজ অলছো গিভেন চিয়েৰ টু এইচ আই ভি পজিটিভ পেচেণ্টছ হেল্থ ৱৰ্কাৰ্ছ টু ৰাইট এক্টিভিটিছ অৰ্থাৎ তেওঁলোকো চিকিৎসাৰ বাবে এতিয়া আগবাঢ়ি আহিব পাৰিব অৰ্থাৎ ই এটা অৰ্থাৎ এনেকৈ আগতে এইচ আই ভি প্লাছ থাকি পেলাই তেওঁলোকৰ মৃত্যু পৰ্যন্ত সংঘটিত হয় কিন্তু এতিয়া তেওঁলোকৰ আগবাঢ়ি আহিব পাৰিব সেইটো কোৱা হৈছে দে চে ইট ৰিষ্টৰ্ছ ডিগনিটি এণ্ড গিভছ হোপ ফৰ এনেবলিং বেটাৰ কেয়াৰ টু এইচ আই ভি পজিটিভ গে ইণ্ডিভিজুৱেলছ হু প্ৰিভিয়াছলি ৱেৰ ফেচড উইথ দ্য ডাইলেমা অফ গয়িং আনট্ৰিটেড এণ্ড ফেচিং ৰিডিকুল এণ্ড ডিস্ক্ৰিমিনেশ্যন আফটাৰ কামিং আউট অৰ্থাৎ সেইটোৱে কোৱা হৈছে এইখিনি কথা মই আকৌ এবাৰ ক'লোৱেই গতিকে এইটোৰ পৰা এটা হোপ দেখা পোৱা গৈছে যে মানুহৰ বেমাৰ আজাৰটো কম হয় এইচ আই ভি পজিটিভ পেচেণ্টখিনি ওলাই আহি পেলাই তেওঁলোকৰ ট্ৰিটমেণ্ট কৰাৰ এটা সুবিধা বৰ্তমান সময়ত দেখা পোৱা গৈছে এইটো এটা
এইটো ডিসকাশন ইমান টাইম শেষ কৰিছোঁ যদি ইয়াৰ এটা কি হয় এল জি বি টি কি হয় কেনেকৈ আছিলে কেনে কোন কোন লোকে ইয়াত ছেকশ্যন এইটোৰ কাৰণে এপিল কৰিছিলে এইটো ডিক্ৰিমিনেলাইজ হ'বৰ কাৰণে সুপ্ৰিম কোৰ্টৰ যি দীপক মিশ্ৰা চিফ জাষ্টিছৰ আণ্ডাৰত হৈছিলে এইটো কি হৈছিল কেনেকৈ হৈছিল ইয়াৰ এটা ভিডিঅ' বনাব পৰা যায় যদিহে আপোনালোকে কয় যে এইটো ভিডিঅ' বনাব লাগে নেক্সট আমি আহিছোঁ পটাপট এইকেইটা যাম যিমান পাৰোঁ চেষ্টা কৰিছোঁ যিমান পাৰি পটাপট যাবলৈ ইয়াত কয় হৈছে এৰো ইণ্ডিয়া এক্সপ' টু ৰিমেইন ইন বেংগালুৰু অর্থাৎ দ্য টুয়েলভ এডিশন অফ এৰো ইন্ডিয়া উইল বি হেল্ড ইন বেঙ্গালুরু ফ্রম ফেব্রুয়ারি 2024-2019 দ্য ডিফেন্স মিনিষ্ট্রি এনাউন্সড অন স্যাটারডে অর্থাৎ প্রতি বছরে নয় এটা টার্মের মূরে মূরে ফাইভ ইয়ার্সের মূরে মূরে একটা এরো ইন্ডিয়া এক্সপো এক্সপো এটা পাতে তাত ইন্ডিয়ার এক্সপোর্ট এয়ারফোর্সর কিছু বস্তু দেখুয়া হয় আর প্রতি বছরে তো বেঙ্গালুরুতে অনুষ্ঠিত হয়েছিল এবার আলোচনা করেছিল যে এই ভারতের বেলেগ রাজ্যত এই অনুষ্ঠিত করব আর সেইভাবে কিন্তু ফাইনালি দেখা পাওয়া গেল যে টুয়েলভ এডিশন এরো ইন্ডিয়া এক্সপোটো 2019 ফেব্রুয়ারিত হব সেটো বেঙ্গালুরুতে হব অর্থাৎ 2024 বেঙ্গালুরুতে হব বলে ইতিমধ্যে ডিফেন্স মিনিষ্ট্রি এনাউন্স এন্ডিং কনফিউজন ওভার এ পসিবল চেঞ্জ অফ ডেট এন্ড ভেনু হাই এরো ইন্ডিয়া লেন্স অন বেঙ্গালুরু টার্মেক ইয়াত কয়া হয়েছে দ্য সিটি হেজ কিহর কারণে বেঙ্গালুরুতে পুনের পতা হল বহুতে প্রশ্ন করেছিল সেই প্রশ্নটির উত্তর হিসাবে দিয়েছে যে দ্য সিটি হেজ সিভিল এন্ড মিলিটারি এয়ার ইনফ্রাস্ট্রাকচার এন্ড হোস্ট দ্য এন্টায়ার এরোস্পেস ইকোসিস্টেম অফ দ্য কান্ট্রি অর্থাৎ তাত এটা ইনফ্রাস্ট্রাকচার আছে সিভিল আর মিলিটারি এয়ার কারণে সেই কারণে তাত পতা হয়েছে বলে কইছে তাত পুনের পতা হল কারণ এতিয়া বহুখিনি ক্ষেত্র এনেকা ধরনের এরোস্পেস বনার কারণে ইকোসিস্টেম বনার কারণে বহুকেক স্টেটত কাম চলি আছে কিন্তু এতালেক কাম কমপ্লিট হওয়া নাই সেইভাবে তাত ওয়েল ইনফ্রাস্ট্রাকচার ডেভেলপমেন্ট কমপ্লিটলি হওয়া নাই গতি সেই কারণে আকো পুনর্বার বেঙ্গালুরুতে করবলগা হল নেক্সট লাস্ট এই আছে লাস্ট আর্টিকল নয় নিউজ লাস্ট নিউজ তো হয়েছে নেপাল টু স্কিপ বিমস্টেক মিলিটারি ড্রিল ইন ইন্ডিয়া অর্থাৎ বিমস্টেকর কান্ট্রি এইখান কান্ট্রি হয় বিমস্টেক কান্ট্রি কেখনের বিষয়ে আপনাদের জানি বাংলাদেশ ইন্ডিয়া মিয়ানমার শ্রীলঙ্কা থাইল্যান্ড ভুটান এন্ড নেপাল এনেকে বিমস্টেক কান্ট্রি আছে গতি ইয়াত কি হয় কিহর কারণে হয় বিমস্টেকর উপর এনেকে ভিডিও বনাব পারি বিমস্টেক কি হয় অর্থাৎ যদিও আপনাদের বিচারে উইকিপিডিয়াত আরামত চাই লোক গুগলত সার্চ করবা বিমস্টেক কি হয় ইয়াত কৈছে যে দি নেপাল আর্মি হেজ উইথড্রন ফ্রম দ্য ফার্স্ট বিমস্টেক মিলিটারি এক্সারসাইজ টু বি হেল্ড ইন ইন্ডিয়া অর্থাৎ বিমস্টেকর ফার্স্ট মিলিটারি এক্সারসাইজ হওয়ার কথা আছে ইন্ডিয়াত আর ইতিমধ্যে নেপাল আর্মি ইয়ারপরা নিজের নাম উইথড্র করেছে ইয়ার কথা হল কি বিমস্টেকত যি বিমস্টেকর মেম্বার আছে বিমস্টেকর মেম্বার কান্ট্রি কেখনে ইয়াত আই পেলায় মিলিটারি শো করব পারে মিলিটারি এক্সারসাইজটা নিজের দেখাব পারে এই ইন্ডিয়াত হওয়ার কথা আসলে এ ফলোয়িং এ পলিটিক্যাল রো ইন দ্য কান্ট্রি ওভার দ্য পার্সেপশন পার্টিসিপেশন ইন দ্য ইভেন্ট এ মিডিয়া রিপোর্ট অর্থাৎ মিডিয়া রিপোর্টের পর এই প্রকাশ পাইছে যে কৈছে যে নেপালে যে আমার মিলিটারি আমার পলিটিক্যাল কিছু অসুবিধার বাবে পলিটিক্যাল কিছু কামর বাবে পলিটিক্যাল কামত নিয়োজিত হওয়ার বাবে আমি এই ইভেন্টত পার্টিসিপেশন করব নোৱাৰিম তো মিডিয়া রিপোর্টের গম পোৱা গৈছে দ্য বে অফ বেঙ্গল ইনিশিয়েটিভ ফর মাল্টি সেক্টরাল টেকনিক্যাল এন্ড ইকোনমিক কোঅপারেশন কম্প্রাইসেস ইন বাংলাদেশ ইন্ডিয়া মিয়ানমার শ্রীলঙ্কা থাইল্যান্ড ভুটান এন্ড নেপাল এইকেইখন কান্ট্রি মিলি পেলায় সেই এক্সারসাইজ মিলিটারি এক্সারসাইজ করলেহেন কিন্তু তারপর নেপালে ইতিমধ্যে নাম উঠাই লৈছে ইয়ার আর বহুখিনি পলিটিক্যাল ইস্যু জড়িত হয়ে আছে কারণ ইতিমধ্যে নেপালের চাইনার কিছু ডিল হয়েছে অর্থাৎ চাইনায় অর্থাৎ হয়তো ডমিনেট করবেন নেপালক কব পারে এর ধরনের যাব নি কিনা কারণ আজিকালি সেইটার কারণে কোথাও ইন্টারনেশনাল রিলেশন বস্তুটো বহু ইম্পর্টেন্ট আর বহু ইন্টারেস্টিং হয় ইন্টারনেশনাল রিলেশন যদি আপনাদের ইন্টারনেশনাল রিলেশন ভালকে যাব বিচার চাব বিচার বা পড়িব বিচার ইন্টারনেশনাল রিলেশন এখন কান্ট্রি আন এখন কান্ট্রির কেন রিলেশন কেন ধরনের চুক্তি করেছে কোনে কাক ডমিনেট করব বিচারিছে কেন ডমিনেট করব বিচারিছে যে কালি আফগানিস্তান সরি ইরানের ইন্ডিয়া আমেরিকায় কয়ে আছে যে ইরানের পর তেল আনা বন্ধ করব লাগে এইবিল এটা রিলেশন এটা রিলেশনের কথা কোয়া হয়েছে গতি এই বস্তুখিন অতিকো ইম্পর্টেন্ট আর আজির এই বিমস্টেকরে আমার আজির এই সেশনটা কমপ্লিট করছো পরবর্তী সময় পুনের ইয়ার নেক্সট কাইলের অহাকালি ইন্ডো এনালাইসিস করিম আর ইয়াত যিমানখিনি পারি মই এক্সপ্লেইন করবলে চেষ্টা করছো কিবা যদি ভুল ভ্রান্তি হয় আপনাদের দেখাই দিব আপনাদের পজিটিভলি যদিও মোক ক্রিটিসাইজও করে একটা গঠনমূলক ক্রিটিসাইজ করক যদি কিবা করবলগা আছেও আর যদি আপনাদের কিবা বিচারে কিহবার উপর ডিসকাশন চলাব লাগে কিবার উপর ডিসকাশ করব লাগে গতি এইখানে বস্তু আপনাদের কব আর আপনাদের আকৌ এবাৰ কৈছো যে সৌরভ এডুহাব যে ওয়েবসাইট তলত মই লিঙ্ক দি দিম তারপর আপনাদের পিডিএফ ফাইলটা ডাউনলোড করব পাৰিব এই কমপ্লিট এনালাইসিসখিনি
লিখা আছে গতিকে এই বস্তুখিনি আপোনালোকে চাই ল'ব আৰু পিডিএফ পৰা আপোনালোকে নিউজ পেপাৰ হওক ইম্পৰ্টেণ্ট নিউজখিনি ইয়াৰ পৰা আপোনালোকে ডেইলি পাব ডেইলি বেচিছত গতিকে আজি পুনৰবাৰ এই চেশ্যনটো সামৰণি মাৰিছোঁ আজি বহুখিনি দীঘল হৈছে ভিডিঅ'টো মই আজিৰ চেশ্যনটো ইমানতে সমাপ্ত কৰিছোঁ ধন্যবাদ।